বিয়া উদুলি মুদুলি নলবাৰীৰ হৰি মন্দিৰ চৌহদ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কৰিলে কন্যাদান আয়তীৰ উৰুলি জোৰা নামেৰে মুখৰ হৈ উঠিছে আলহী অতিথিৰে ভৰিছে হৰি মন্দিৰ যুগ্ম জীৱনৰ পাতনি মেলিলে দহ জোৰা দৰা কইনাই নলবাৰীৰ ঐতিহ্যমণ্ডিত হৰি মন্দিৰত অনুষ্ঠিত হ'ল সমূহীয়া বিবাহ হোমাগ্নিক সাক্ষী কৰি যুগ্ম জীৱনৰ পাতনি মেলিলে দহ জোৰা দৰা কইনাই পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ আয়তীৰ উৰুলিৰে মুখৰিত হ'ল চৌপা নলবাৰীৰ ঐতিহ্যমণ্ডিত হৰি মন্দিৰত অনুষ্ঠিত হ'ল এই সমূহীয়া বিবাহ যুগ্ম জীৱনৰ পাতনি মেলিলে দহ জোৰা দৰা কইনাই মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কৰিলে কন্যাদান কলা ছাতিৰ আঁৰত আত্মীয় কুটুমৰ সৈতে আৱৰ্ত ভ্ৰমণৰ পৰা আহিল দৰা দৰা কাতৰিলে মন্ত্ৰীগৰাকীয়ে লগতে দৰাক আদৰণি জনালে জিলা আয়ুক্ত বৰ্ণালী ডেকাই পৰম্পৰাগত নিয়মেৰে আয়তীয়ে ধুৱাইছে দৰাৰ ভৰি কোনোৱে ছটিয়াইছে চাউল জিলা প্ৰশাসনৰ সম্পূৰ্ণ ব্যয়ত অনুষ্ঠিত এই সামূহিক বিবাহত কৰা হৈছে অভ্যৰ্থনাৰো ব্যৱস্থা অভ্যাগতক কৰা হৈছে আপ্যায়ন জিলা প্ৰশাসনৰ উদ্যোগত সমাজ কল্যাণ বিভাগৰ সহযোগত সম্পন্ন হয় এই বিবাহ কাৰ্য আজি কন্যাদান কৰিবলৈ কাৰণে দহগৰাকী ব্যক্তি আহিছে ঠিক তেনেদৰে ইয়াত মিঠাইৰ পৰা দহিৰ পৰা বিভিন্ন বস্তুৰে সহায় কৰিবৰ কাৰণে বিভিন্নজন শুভাকাংক্ষী আহিছিল সকলোৰে সহায় সহযোগত আৰু আমাৰ চৰকাৰৰ বেটী বচাও বেটী পঢ়াওৰ চৰকাৰী ব্যৱস্থাটোৰ মাজেৰে আমি এই গোটেই ব্যৱস্থাটো আজি সমাপন কৰিছোঁ যিহেতু ভালে লাগিল কাৰণ গৰীব মানুহক বহুত সহায় কৰি দিছে কাৰণ আমাৰ কাৰণে বিয়া এটাটো বহুত সমস্যা হয় তাৰ কাৰণে ভাল লাগিল আৰু জিলা প্ৰশাসনকো ধন্যবাদ দিলোঁ চৰকাৰকো ধন্যবাদ দিলোঁ মুঠতে আজি পুৱাৰে পৰা বেণ্ড পাৰ্টি আয়তীৰ উৰুলি পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে উখল মাখল হৈ থাকিল হৰি মন্দিৰ বাকৰি সমাজ কল্যাণ বিভাগৰ বেটী বচাও বেটী পঢ়াও আঁচনিৰ অধীনত জিলা সমাজ কল্যাণ আৰু জিলা প্ৰশাসনে সম্পূৰ্ণ কৰিলে সামূহিক বিবাহ কাৰ্য দাদা নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট তেওঁলোকক আমি